নমস্কার আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক অভিনেতা আমিৰ খানৰ এটি বাণী শুনাবলৈ লৈছো মানুহৰ মাজত জীয়াই থকাৰ এক সুকীয়া আনন্দ আছে কেৰিয়াৰ ধন পিতৰ পিছত দৌৰতে দৌৰতে মানুহে এই কথা পাহৰি যায় আজি ভাৰতৰ শুক্ল দিৱস আজি মেস্কিকোত পতাকা দিৱস পালন কৰা হয় 1303ত ৰসলিনৰ যুদ্ধ অনুষ্ঠিত হয় 1384ত নেপলছ আৰু হাংগেৰীৰ ৰজা তৃতীয় চাৰ্লছক বুদাত হত্যা কৰা হয় 1619 চনৰ আজিৰ দিনটোতেই ফৰাচী চিত্ৰশিল্পী পেট্ৰিক চাৰ্লছ লি ব্ৰনৰ জন্ম হয় 1739ত কৰ্ণালৰ যুদ্ধত ইৰাণৰ শাসক নাদিৰ শ্বাহৰ বাহিনীয়ে মোগল সম্ৰাট মোহাম্মদ শ্বাহৰ বাহিনীক পৰাস্ত কৰে 1783ত জাৰ্মান লেখক উইলহেম গিমৰ জন্ম হয় 1815 চনৰ আজিৰ দিনটোতেই আমেৰিকান অভিযন্তা ৰবাৰ্ট ফুলটনৰ মৃত্যু হয় 1821ত মেক্সিকান স্বাধীনতা যুদ্ধৰ অন্তিম পৰ্যায়ৰ অনুষ্ঠিত হয় 1826ত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত কৰা হৈছিল 1831 চনৰ আজিৰ দিনটোতেই জাৰ্মান জেনেৰেল ৰাজনীতিবিদ আৰু চাঞ্চেলৰ লিঅ'ভন কেফিভিৰ জন্ম হয় 1848ত ফ্ৰান্সৰ ৰজা লুই ফিলিপে পদত্যাগ কৰে 1873 চনৰ আজিৰ দিনটোতেই ভাৰতীয় উপমহাদেশৰ প্ৰথমখন ঘোঁৰাচালিত ট্ৰাম্প গাড়ী কলিকতাৰ আৰ্মেনিয়ান ঘাটৰ পৰা শিয়ালদাহলৈ প্ৰৱৰ্তন কৰা হয় 1891ত ব্ৰাজিলত ফেডাৰেল সংবিধান প্ৰৱৰ্তন কৰা হয় 1895ত কিউবাই স্পেইনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1914 চনৰ আজিৰ দিনটোতেই আমেৰিকান জেনেৰেল আৰু ৰাজনীতিবিদ মেইনৰ 32তম গৱৰ্ণৰ জিহুচুৱা চেম্বাৰলেইনৰ মৃত্যু হৈছিল 1918ত এষ্টনিয়াৰ স্বাধীনতা ঘোষণা কৰা হয় 1920ত নাজী পাৰ্টি গঠন কৰা হয় 1925 চনৰ আজিৰ দিনটোতেই নবেল বঁটা বিজয়ী ছুইডিছ ৰাজনীতিবিদ আৰু প্ৰধানমন্ত্ৰী কাৰ্ল ইয়ালমাৰ বেণ্টিঙৰ মৃত্যু হয় 1927 চনৰ আজিৰ দিনটোতেই ইংৰাজ উকিল আৰু ৰাজনীতিবিদ এডৱাৰ্ড মাৰ্চেল হলৰ মৃত্যু হয় 1938ত নাইলৰ প্ৰথম বাণিজ্যিক উৎপাদন আমেৰিকা যুক্তৰাষ্ট্ৰত আৰম্ভ হয় 1939 চনৰ আজিৰ দিনটোতেই বাংলাদেশ বিশিষ্ট পদাৰ্থ বিজ্ঞানী আৰু গণিতজ্ঞ জামাল নজৰুল ইছলামৰ জন্ম হয় 1939ত উৰুগুৱে আৰ্জেণ্টিনাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1945ত ইজিপ্তৰ প্ৰধানমন্ত্ৰী আহমেদ মাহিৰ পাশাক সংসদক এখন ড্ৰিকি পঢ়ি হত্যা কৰা হয় 1961 চনৰ আজিৰ দিনটোতেই অসমীয়া প্ৰতিদিনৰ সম্পাদক তথা সাংবাদিক পৰাগ কুমাৰ দাসৰ জন্ম হৈছিল 2018 চনৰ আজিৰ দিনটোতেই বলিউডৰ অভিনেত্ৰী শ্ৰীদেৱীৰ মৃত্যু হৈছিল প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ